নমস্কাৰ বন্ধুসকল, আজি বহুত দিনৰ মূৰত আপোনালোকৰ কাষলৈ আহিছোঁ আৰু সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নটৰাজমলৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি বহুত দিনৰ মূৰত এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকলৈ। বলক আমি যাওঁ বগীবিলত থকা কাঞ্চনজংঘা ফ্লটিং ৰেষ্টুৰেণ্টলৈ। বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বগীবিল দলং ক'ত আছে বা বগীবিললৈ কেনি যায় সেই কথা অসমৰ প্ৰায় সকলো ৰাইজে জানেই। ডিব্ৰুগড় জিলাৰ পৰা বগীবিললৈ যাওঁতে বগীবিল দলং পোৱাৰ আগে আগে বাওঁফালে এটা ৰাস্তা সোমাই গৈছে বগীবিল শিহু পইণ্টলৈ, ডলফিন ভিউ পইণ্টলৈ। সেইখিনিতে আছে কাঞ্চনজংঘা ফ্লটিং ৰেষ্টুৰেণ্ট। এই যে সন্মুখত কোলাকৈ বক্সটো দেখিছে, এই বক্সটোত এনি টাইম অনবৰতে জুবিনদাৰ, আমাৰ সকলোৰে শ্ৰদ্ধাৰ গায়ক জুবিনদাৰ গান বাজি থাকে। এতিয়া আহোঁ কাঞ্চনজংঘাত আপুনি মই কেনেকৈ ভ্ৰমণ কৰিব পাৰিম। কাঞ্চনজংঘাত ভ্ৰমণ কৰিবলৈ হ'লে সেই মই যিটুকুৰা জেগাৰ কথা ক'লোঁ, দলঙৰ পাওঁফালেদি সোমাই গৈ যিটো ডলফিন ভিউ পইণ্ট আছে তাতে টিকেট কাউণ্টাৰ আছে। টিকেট কাউণ্টাৰত আপোনালোকে টিকেট কৰিব লাগিব প্ৰতিজনৰ বাবদ কাঞ্চনজংঘাত উঠিবলৈ 500 টকা লয়। এই 500 টকাটোৰ বিনিময়ত আপোনালোকক কাঞ্চনজংঘাৰ কৰ্তৃপক্ষই 45 মিনিট বগীবিল দলঙৰ তলেদি ওচৰে পাঁজৰে যিসমূহ শিশু ভিউ পইণ্ট আছে তাত আপোনালোকক লৈ যাব, শিশু দেখুৱাব, খুব মনোৰম দৃশ্য আপোনালোকে উপভোগ কৰিব পাব। আৰু 500 টকাটোত আপোনালোকৰ এটা পানী বটল, একাপ খুব সুন্দৰ গাখীৰ চাহ আৰু ভেজ পকোৰা ইনক্লুড থাকে। বাকী বাদ দি পেলাই আপোনালোকে যদি কিবা কিনি খাওঁ বুলি ভাবে তেতিয়া আপোনালোকে কিন্তু এক্সট্ৰাকৈ পে' কৰি খাব পাৰিব। যিহেতু এখন কাঞ্চনজংঘা ফ্লটিং ৰেষ্টুৰেণ্ট হয়, গতিকে যি মন যায় আপোনালোকে পইচাৰ বিনিময়ত তাত পাব খাবলৈ। কিবা চাই পেলাই কৰিলে কৈ দিয়া, শুনিলে নহয়। ৰেষ্টুৰেণ্টখনত ফোনপে' আৰু জিপে'ৰ সুবিধা উপলব্ধ, গতিকে ৱালেটত পইচা থাকিলে কোনো চিন্তা নাই, আপুনি মন পচন্দৰ খানা অৰ্ডাৰ কৰি খাব পাৰিব। এইবাৰ বলক আমি কাঞ্চনজংঘাৰ ভিতৰখন চাওঁগৈ। ভিতৰত একদম বিলাসী কাৰোবাৰ আৰু চিন্তাৰ কোনো প্ৰয়োজন নাই। সুন্দৰভাৱে প্ৰত্যেকটো ছিটতে লাইফ জেকেটৰ ব্যৱস্থা কৰা হৈছে। মানে এজন যাত্ৰীৰ জীৱন বচাবলৈ, ৰক্ষা কৰিবলৈ যিখিনি বস্তুৰ প্ৰয়োজন গোটেইখিনি বস্তু এই কাঞ্চনজংঘা ফ্লটিং ৰেষ্টুৰেণ্টত উপলব্ধ। আৰু এয়া আমাৰ টিকেটৰ লগত এভেইলেবল থকা যিখিনি খাদ্য, ভেজ পকোৰা, চাহ আৰু এটা পানী বটল, আৰু চাহ কাপ, স্পেচিয়েল চাহ দেই, ডান্সিং টি, এয়া চাওক। আচলতে ইঞ্জিনৰ ওপৰত ৰখা হৈছে কাৰণে চাহ কাপ এনেধৰণে নাচি আছে। আৰু ইতিমধ্যে ডান্সিং টি বুলি ফেচবুকত দিছিলোঁ মই, গোটেই লগৰবোৰে সুধি পাগল হৈ গৈছে ক'ত পায় এইটো ডান্সিং টি, এইটো কাঞ্চনজংঘাত পায়। নিজৰ নিজৰ পৰিয়াল বন্ধুবৰ্গৰ সৈতে এই ৰেষ্টুৰেণ্টখনলৈ এবাৰ আহক আৰু এটা সুকীয়া অভিজ্ঞতা লৈ যাওক জীৱনৰ। ব্ৰহ্মপুত্ৰৰ মাজত এনেধৰণে আপুনি মন ভৰি উপভোগ কৰক ব্ৰহ্মপুত্ৰখনক, বগীবিলক। সঁচাকৈ এক বুজাব নোৱাৰা অভিজ্ঞতা, খুব সুন্দৰ অভিজ্ঞতা। আৰু পৰিয়ালৰ সৈতে আপুনি এনেকুৱা মধুৰ সময় পাৰ কৰিলে আপোনাৰ মনবোৰ আৰু সুন্দৰ হৈ পৰিব। এইখিনিতে শিশু এটা ওলাইছিলে দেই, আকৌ সেয়া চাওক এইফালে। মই ভালকৈ, মোৰ কেমেৰাটো বহুত দামী নহয় কাৰণে পোৱা নাই, কিন্তু এই টুকুৰাত খুব শিশু ওলায়, বহুত বেছি শিশু ওলায়। মানে মই আপোনাক লাইভ কিমান দেখিছোঁ আপোনালোকক ক'ব নোৱাৰোঁ। ইটোৰ পিছত সিটো, সেইটো এটা, সেইটো এটা, দেখিছেনে, ইটোৰ পিছত সিটো, ইটোৰ পিছত শিশু ওলাই থাকে। মুঠতে এক সাংঘাতিক সুন্দৰ অভিজ্ঞতা। সকলোকে পুনৰবাৰ ধন্যবাদ জনাই আজিৰ এই সৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ। জয় আই অসম।